দেশ আৰু জাতিতকৈ চাকৰি ডাঙৰ নহয়। তিনি ঘণ্টাৰ বাবে অচল হল চৰকাৰী কাৰ্যালয়। কেবৰ বিৰোধিতাৰে তিনি ঘণ্টীয়া অৱস্থান ধৰ্মঘট। নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীৰে বুধবাৰে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত সদ অসম কৰ্মচাৰী পৰিষদৰ। অসম আন্দোলনৰ সময়ত বিদেশী খেদা আন্দোলনত ভাগ ল'বলৈ জন্ম লাভ কৰা সদ অসম কৰ্মচাৰী পৰিষদ পুনৰ থিয় দিছে বিদেশী সংস্থাপনৰ বিৰুদ্ধে। মহানগৰীৰ দীঘলী পুখুৰীৰ পাৰত তিনি ঘণ্টীয়া অৱস্থান ধৰ্মঘটৰ জৰিয়তে CAB-ৰ বিৰোধিতা কৰিলে সদ অসম কৰ্মচাৰী পৰিষদে। আমি এই বিলৰ বিৰোধিতা কৰি আমি স্মাৰকপত্ৰ কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰকো প্ৰদান কৰিছোঁ আৰু আমি জনাই দিছোঁ যে এই বিল অসমৰ ৰাইজে কোনোপধ্যেই মানি নলয়, ল'ব নোৱাৰে আৰু আমি সদ অসম কৰ্মচাৰী পৰিষদো ৰাইজৰ লগত আছোঁ। এই প্ৰতিবাদত অংশ লৈ সদ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ স্পষ্ট ঘোষণা, কৰ্মচাৰী পৰিষদৰ লগত আমি সহযোগিতা আগবঢ়াইছোঁ আৰু ভৱিষ্যতেও সদ অসম কৰ্মচাৰী পৰিষদে গ্ৰহণ কৰিবলগীয়া এই আন্দোলনৰ লগত সদ অসম ছাত্ৰ সন্থাই সম্পূৰ্ণ সহযোগিতা আৰু সক্ৰিয় সমৰ্থন আমি আগবঢ়াই যাম। কিন্তু আমি এইটো কথা কৈ থ'ব খোজোঁ যে ছাত্ৰ সন্থাৰ সদস্যৰ গাত পৰা প্ৰতিটো কোবৰ উচিত প্ৰত্যুত্তৰ BJP দল আৰু চৰকাৰ দিয়া হ'ব। ৰক্ষা কবচ ল'ম নলওঁ বিদেশীৰ বোজা, লগতে বিভ্ৰান্তি বিভাজন বাংলাদেশী এই তিনিটা বৰ পৰা সাৱধান হ'বলৈ আহ্বান সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ। তিনিটা বৰ পৰা আমি সাৱধান থাকিব লাগিব, তিনিটা বৰ। এটা বৰ চৰকাৰে বাংলাদেশী ৰক্ষণাবেক্ষণ দিব খোজে, বাংলাদেশী শব্দটোৰ পৰা আমি খুব সদায় সচেতন হৈ থাকিব লাগিব যাতে আমি অবৈধ বাংলাদেশীৰ বিৰুদ্ধে, হিন্দু মুছলমান এই সকলোৰ বিৰুদ্ধে যাতে আমি আমাৰ সংগ্ৰামখন আগুৱাই নিব পাৰোঁ, প্ৰথম বৰ। গতিকে বিভ্ৰান্তিৰ বিষয়ৰ পৰা আমি সাৱধান হ'ব লাগিব, দ্বিতীয় বৰ। আৰু তৃতীয় বৰটো হ'ল বিভাজন। আমাৰ মাজত জাত পাত ধৰ্ম গোষ্ঠী ভাষাৰ মাজত নামত বিভাজন আনিবলৈ চেষ্টা কৰিব, সেইটোকো আমি ওফৰাব লাগিব। তেজপুৰত জয় আই অসম গীত গাই প্ৰতিবাদ সাব্যস্ত চৰকাৰী কৰ্মচাৰীৰ। গোলাঘাট, বোকাখাট, শিৱসাগৰ, ধেমাজি, মুছলপুৰ, হোজাই, কোকৰাঝাৰ, নলবাৰী, ধুবুৰী, সৰুপথাৰকে ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে CAB-ৰ বিৰোধিতাৰে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিলে চৰকাৰী কৰ্মচাৰীয়ে। দেশ আৰু জাতিতকৈ চাকৰি ডাঙৰ নহয় বুলি অসম আন্দোলনত জঁপিয়াই পৰা সদ অসম কৰ্মচাৰী পৰিষদে অসমত বিদেশী সংস্থাপনৰ বিৰুদ্ধে গ্ৰহণ কৰা প্ৰতিবাদী স্থিতিয়ে নিশ্চয়কৈ হলঠেগত পেলাব চৰকাৰখনক। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।